আজি মানুহে মানুহৰ বাবে যেটা গ্ৰুপ আছে আমাৰ, আমি দুৰ্গত সকলক সহায় কৰা এটা গ্ৰুপ, আৰু এইটো জন্ম হোৱা বেছি দিন হোৱা নাই, যোৱা জুলাই মাহত জন্ম হৈছে। গতিকে আমাৰ এটা কোনো স্থায়ী কাৰ্যালয় নাছিল, নথকা সেইটো কাৰণে আমি এটা কাৰ্যালয় বিচাৰিছিলোঁ। কাৰ্যালয় বিচৰাটো কাৰণে বিনন্দ কুমাৰ গগৈদেৱে আমাক কাৰ্যালয় দিছে, সন্মুখত থকা ঘৰটো আমি কাৰ্যালয় কৰিব কাৰণে দিছে, আৰু তেখেতৰ এই জেগাত তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মানুহে মানুহ গ্ৰুপৰ পৰা 250ৰ ওপৰ আমাৰ সদস্য আছে, সদস্য যে গঠিত মাহে 100 টকাকৈ আমি বৰঙণি লৈ ৰাজহুৱা কামবিলাক আমি কৰি আছোঁ। হয় হোৱাটছএপ এতিয়ালৈকে আমি কেইবাগৰাকী শিল্পীক সহায় কৰিছোঁ। তাৰপিছতে সৌদিনা জাগুণৰ ফানেংগাঁৱত এটা চাহ জনগোষ্ঠীৰ পৰিয়াল লোক পৰিয়াল এটা সহায় কৰিছোঁ, যিটো মানে তেওঁলোকে বাসগৃহটোকে জ্বলি চাৰকাৰ হৈ গৈছিল, সেই গৃহটো বান সাহাৰ্য কৰিছোঁ আমি। তাৰপিছত আমি এতিয়া তেওঁৰ হাতত আছে বন্ধু সোনোৱাল লগে, তেওঁলোক খেতিত আমি মনোনিৱেশ কৰিছোঁ, বিভিন্ন ধৰণৰ কাম হাতত লৈছোঁ। গতিকে আপোনালোকে এই চেনেলৰ যোগেদি মই সকলোকে আহ্বান জনাইছোঁ, অসমবাসী ৰাইজক, আপোনালোকে আগবাঢ়ি আহক, আমাৰ লগত সহায় সহযোগিতা কৰক, আৰু আমি আৰু ভৱিষ্যত আৰু কাম কৰি যাম বুলি আমি আশাবাদী। গ্ৰুপটোৰ নেতৃত্ব মই কাৰ্যকৰী সভাপতি আছে সুলীন কুমাৰ বড়ো আৰু সম্পাদক আছে লুইত গগৈ। যি কামেই কৰিছে সৰুকৈ আৰম্ভ কৰিলেও তেওঁবিলাকে যদি নিষ্ঠাৰে কামবোৰ কৰি থাকে নিশ্চয় এদিন সফলতা পাব। আৰু এটা এই সৰু এন জি অ'টো বা চালুকীয়া এন জি অ'টো এটা ডাঙৰ এন জি অ' হ'বগৈ, যি গোটেই অসম বা তাৰপিছত তাতকৈও দূৰলৈ বিস্তৃত হ'ব পাৰিব। সেইখিনিকে মই ক'বলৈ বিচাৰিছোঁ, কিন্তু মই বেছি ভাবি থকা নাই, কিন্তু যিটো হয় তেওঁবিলাকে কৰক, নিষ্ঠাৰে কৰক। মই ভাবিছোঁ ইয়াত যিসকল লোকক মই লগ পাইছোঁ, দেখিছোঁ, তেখেতলোক বৰ দায়িত্বশীল মানুহ, তেখেত দায়িত্বশীল লোক, তেখেতলোকে নিশ্চয় সফলতা পাব। এই বিষয়ত মই নিঃসন্দেহ, আৰু য'ত যি ধৰণে পাৰে পিছত নিজৰ স্থিতিটো ভাল ঠিক কৰি লৈ, মানে এতিয়া ভালকৈ এটা ৰেজিষ্টাৰ ছ'চাইটি বনাই লৈ ডাঙৰ এটা এন জি অ' কৰিব পাৰে, সেইটোৱে মোৰ তেওঁবিলাকৰ পৰা আশা, আৰু পাৰিব বুলি মোৰ বিশ্বাসো আছে। কাৰণ আটাইকেইজন মানুহে বৰ দায়িত্ব থকা মানুহ, নিষ্ঠাবান লোক, আৰু তেওঁবিলাকৰ উদ্দেশ্য মহৎ, মানুহক সেৱা কৰা, মানুহক বিপদত সহায় সাৰথি হোৱা, এইটোৱে মানুহৰ জীৱনৰ লক্ষ্য। মানুহৰ আচল লক্ষ্য হৈছে মানুহে মানুহক জনা চিনা, মানুহে মানুহক সেৱা কৰা, মানুহে মানুহৰ বিষয়ে আলাপ আলোচনা কৰা, বিচাৰ কৰা, মানুহে মানুহক লৈয়ে থাকিব লাগিব সংসাৰত। মানুহ নহ'লে মানুহে কাৰ কথা ভাবিব? সেইকাৰণে মানুহৰ কথাই ভাবিব লাগিব, মানুহৰ কামেই কৰিব লাগিব, মানুহৰ লগতে থাকিব লাগিব। আমি সেইকাৰণে মানুহৰ লগতে আছোঁ। আমাৰ আমি এটা এটা যুগত, এটা এটা সময়ত, এটা এটা জীৱন লৈ আহোঁ আৰু নিজৰ কামখিনি কৰি গুচি যাওঁ, কিন্তু মানুহৰ কৰ্ম কৰা এই অনুষ্ঠান প্ৰতিষ্ঠানবিলাক আমাতকৈ বহুত বেছি দিন থাকি যায়। আমি অনুষ্ঠানবিলাক মৰা নিবিচাৰোঁ, জীৱন্ত হৈ থকা বিচাৰোঁ। সেইকাৰণে এই অনুষ্ঠানটো এটা ভাল সংযোগৰ সৃষ্টি হৈছে বুলি মই ভাবিছোঁ।